তুমি যে ভাড়া দিছা লড়াটো মই তাক যাবলৈ কৈছো লড়াটো মানে মানুহ এজনীও আছে নহয় বৰ বেয়া লাগে পা ওয়েল দাদা প্লিজ ইয়াত থাকিবলৈ দিও এনেকুৱা নকৰিব প্লিজ নাই প্লিজ নাই নাই মই খাইছো কৈছো ভাই থাকিলো মই যা যা মই কিন্তু ৰাতি একদম বেয়া পাওঁ দিনৰ পোহৰহে ভাল পাওঁ ৰাতি হলে কিবা ইমান আন্ধাৰ আন্ধাৰ লাগে একদম নিজৰ নিজৰ নালাগে তই কি কৰি আছিলি মই কি কৰিম নিজে বনাম বুলি ক'লে মোক থিয় কৰাই লৈ কথা শুনাই আছে ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত